চ' হেল্ল' গাইজ, আজি বুধবাৰ ফেব্ৰুৱাৰী মাহৰ 2024 তাৰিখত দিয়া মোলোক পূৰ্বপুৰুষসকলক দিয়া ভাত এনেদৰে। ইয়াত দেউতা বহি আছিলে, খুৰা আৰু সৰু খুৰা মাংস বিলাই আছে। পূৰ্বপুৰুষসকলক এনেদৰে তৰা পাতেৰে দি দিয়া হয়। বাতিটো কেনেদৰে ধুনীয়াকৈ সজাই শাৰী পাতি দি দিয়া হৈছে। ইয়াত মা আছিলে, আইতা আছে তলত বহি, এণ্ড আমাৰ পৰিয়ালৰ গোটেই সদস্য আহিছে। এণ্ড এনেদৰে ধুনীয়া এটা পথাৰত জেগা চাই আমি এনেদৰে পূৰ্বপুৰুষসকলক দি দিয়া হৈছে। এইটো পাতটো হৈছে তৰা পাত হয় হা, এইটো বাতি, বাতিত ধৰক আপোনাৰ পানী আপং যি খায় সেইটো দিবলৈ দিয়া হৈছে। আৰু ইয়াত আছে ভাইটি খুৰাৰ ল'ৰা, আৰু ছাইডত আছে মোৰ সৰু ল'ৰা, এণ্ড দেউতা তাত বহি আছে চকীত। আৰু ইয়াত আপং দি দিয়া হৈছে এনেদৰে। তাৰপিছত মই আনিলোঁ এটা কুকুৰ, তো খাবলৈ দিব লাগে। ইয়াত ভালদৰে খাব দিলোঁ। কুকুৰটো কম বস্তু নহয়, অকল মাংসটোৱে খায়, বোলে ভাতটো পাছত খাব, মাংস আগতে। এনেকৈ এক পাক ঘূৰালোঁ মই, যিমান দিয়া আছে চব গোটেইটো খাবলৈ দিয়া হয়। এনে খাবলৈ দিলে পূৰ্বপুৰুষসকলে সন্তুষ্ট হয় বুলি মনা হয়। চ' এনেদৰে খোৱাৰ পাছত আমি গ'লোঁ খুৰাহঁতৰ ঘৰত, তাতে গাহৰি এটা মাৰি দিছে। আৰু তাৰপিছত আমি অলপ ফূৰ্তি কৰিলোঁ গোটেই পৰিয়ালৰ লগত মিলি। ইয়াত বেলেগ কোনো নাই, চব পৰিয়ালৰ মানুহ আছে, ভাইটি খুৰা খুৰী চব মিলি, তাঁতৰো আছে আয়ো আছে, চব এনেদৰে মিলি আমি বছৰি পতা হয়। ভিডিঅ'টো কেনেকৈ